হেল্ল' এভৰিৱান মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ লৈ আহিছোঁ পটেটো স্মাইলি ৰেচিপি। মাৰ্কেটৰ পৰা কিনি আনি খোৱাতকৈ নিজে বনাই খাব পাৰিলে বহুত ভাল লাগে নহয়নে? আৰু বিশেষকৈ ল'ৰা ছোৱালীবিলাকৰ বহুত ফেভৰেট হয় আৰু ডাঙৰসকলেও ইভিনিং টাইমত এনেকুৱা এটা স্নেক্স খাব পালে বহুত ভাল লাগে নহয়নে? গতিকে ব'লকচোন মই কেনেদৰে বনাইছোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ। বনাবলৈ বহুত বেছি একো সামগ্ৰীও নালাগে, একদম ইজি হয় বনাবলৈ। গতিকে ব'লক তেনেহ'লে বনাবলৈ আৰম্ভ কৰোঁ। 3টা আলু বইল কৰি লৈছোঁ আৰু 2 চামুচ কৰ্ণফ্ল'ৰ লৈছোঁ। সোৱাদ অনুসৰি নিমখ লৈছোঁ আৰু এয়া ৰেড চিলি লৈছোঁ। ৰেড চিলি লোৱাটো অপশ্যনেল হয় আৰু মই এয়া 3 পিচ ব্ৰেড মিক্সাৰত দি লৈছোঁ এনেদৰে। প্ৰথমে মই আলুখিনি মেছ কৰি ল'ম। আলুখিনি একদম ভালদৰে মেছ কৰিব লাগিব। এয়া চাওক, আলুখিনি মই ভালদৰে মেছ কৰি ল'লোঁ আৰু এতিয়া মই ইয়াতে ব্ৰেডৰ গুড়িখিনি দি দিম। অলপ অলপকৈ দিম, যিমানখিনি প্ৰয়োজন হয় মই সিমানখিনিহে দিম, গোটেইখিনি হয়তো নালাগিবও পাৰে। এয়া চাওক, এইটো ভালদৰে আটাৰ দৌৰটো নিচিনাকৈ বনাই ল'ব লাগিব। এয়া মই গোটেইখিনিয়ে দি ল'লোঁ ব্ৰেডৰ গুড়ি আৰু এতিয়া ইয়াতে মই 2 চামুচ যে কৰ্ণফ্ল'ৰ লৈছিলোঁ এইখিনিও দি দিম। কৰ্ণফ্ল'ৰখিনি অলপ অলপকৈ দিছোঁ, প্ৰথমে এইখিনি দি লওঁ আৰু এয়া সোৱাদ অনুযায়ী নিমখ দিছোঁ আৰু এইটো ৰেড চিলিও দি দিছোঁ। ৰেড চিলিটো অপশ্যনেল হয়, কিন্তু দিলে কালাৰটো ধুনীয়া হয়, সেইবাবে মই দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি আটাৰ দৌৰটোৰ দৰে বনাই ল'ম। এয়া চাওক, আৰু মোৰ প্ৰয়োজন হ'ব, গতিকে বাকী থকা কৰ্ণফ্ল'ৰকণ মই দি দিম। এইটো আপোনালোকে নিজে গম পাব, যদি আলুখিনি নতুন হয় তেতিয়াহ'লে পানী কমকৈ থাকে, তেতিয়াহ'লে ইমান বেছি প্ৰয়োজন নহয়, আৰু যদি আলুখিনি নতুন নহয় তেতিয়াহ'লে প্ৰয়োজন হয়। এইখিনি মই এতিয়া ভালদৰে আটাৰ দৌৰ দৰে বনাই ল'ম। এয়া চাওক, ধুনীয়া আটাৰ দৌৰটোৰ নিচিনা হৈ গ'ল। এতিয়া মই এইখিনি আধা ঘণ্টাৰ বাবে এটা পাত্ৰত ঢাকোন লগাই ফ্ৰিজত আধা ঘণ্টাৰ বাবে থৈ দিম। আধা ঘণ্টাৰ পাছত উলিয়াই মই বাকীখিনি ৰেডি কৰিম। এনেদৰে মই ভালদৰে ঢাকোন লগাই আধা ঘণ্টাৰ বাবে ৰাখি দিম। ফ্ৰিজাৰত কিন্তু আপোনালোকে নথ'ব দেই, ফ্ৰিজত ৰাখিব, ঢাকোন লগাই ৰাখিব। এতিয়া এইখিনি আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। এনেকুৱা এখন লৈছোঁ, ইয়াৰ ওপৰতে মই এখন পলিথিন পাৰি লৈছোঁ আৰু এতিয়া ইয়াতে মই অইল লগাই ল'ম। এয়া মই অইল লগাই ল'ম, ভালদৰে এইখন গোটেইখনতে অইল লগাই ল'ম। আধা ঘণ্টা হৈ গ'ল আৰু মই ফ্ৰিজৰ পৰা উলিয়াই আনিলোঁ। এতিয়া মই এইটো ইয়াতে দি ল'ম এনেদৰে। এয়া চাওক, এইটো মই এতিয়া অলপ 1 চেণ্টিমিটাৰ ডাঠকৈ বেলি ল'ম অলপ, আৰু এইডালতো মই অলপ অইল লগাই লৈছোঁ। এতিয়া মই বেলি ল'ম এইটো। এয়া এনেদৰে মই বেলি ল'লোঁ আৰু এইটো এটা সৰু, একদম সৰু গ্লাছ লৈছোঁ মই। আপোনালোকে ইচ্ছা কৰিলে এনেকুৱা ধাৰ থকা মুখৰ বাতিও ল'ব পাৰিব। মই এটা গ্লাছ লৈছোঁ আৰু ইয়াতে মই এনেদৰে বহাই দিম। এয়া এতিয়া মই এইটো ভালদৰে উঠাই আনিম। একদম সাৱধানে কৰিব লগা হয়। এয়া এতিয়া এনেকুৱা এডাল ষ্ট্ৰ লৈছোঁ আৰু ইয়াতে মই এনেদৰে কৰি দিছোঁ। এয়া এটা আইচ হৈ গ'ল আৰু এটা কৰি দিওঁ। এয়া নেক্সট আইচটো হৈ গ'ল আৰু এনেকুৱা এখন চামুচ লৈছোঁ। এতিয়া মই এইটো স্মাইলি শ্বেপ দি দিম। এয়া চাওক, এনেদৰে। এয়া চাওক, এনেদৰে স্মাইলি শ্বেপ দি দিম। এনেদৰে মই গোটেইখিনি বনাই লওঁ। এয়া চাওক, এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই কেৰাহীত এইখিনি ভালদৰে ফ্ৰাই কৰিম।
এয়া গেছত মই কেৰাহীখন পাতি লৈছো আৰু ইয়াতে মই ৰিফাইন অইল দিছো আপোনালোকে অইলৰ পৰিমাণটো নিজে গম পাবই মানে যিমানখিনি স্মাইলি ওলাই সিমানখিনি ফ্ৰাই কৰিবলৈ কিমানখিনি প্ৰয়োজন হেতু আপোনালোকে নিজে গম পাবই এয়া তেলখিনি ভালদৰে গৰম হওক এয়া তেল গৰম হৈ গৈছে এতিয়া মই এখন এখনকৈ ইয়াত স্মাইলি দি দিম এয়া চাওক আৰু গেছৰ ফ্লেমটো অলপ দেৰি মিডিয়াম কৰি ল'ম এয়া এনেদৰে মই চাৰিখনকৈ দি ভালদৰে ফ্ৰাই কৰিম এয়া চাওক কিমান ধুনীয়াকৈ ফুলিছে মই এতিয়া গেছটো ফ্লেম হাই কৰি দিলো আৰু এতিয়া অলপ ৰঙচুৱা হোৱালৈকে মই ভাজিম চাওক কিমান ধুনীয়াকৈ ফুলিছে এয়া চাওক এইকেইটা হৈয়ে গৈছে এতিয়া মই গেছৰ ফ্লেমটো লো কৰি এইখিনি কাঢ়ি দিম এয়া চাওক কিমান ধুনীয়া হৈছে দেখিছেনে এতিয়া মই এইখিনি কাঢ়ি ল'ম ঠিক তেনেদৰে মই গোটেইখিনি বনাই লওঁ এয়া চাওক ৰেডি হৈ গ'ল মোৰ পটেটো স্মাইলি দেখিছে কিমান ধুনীয়া হৈছে মাৰ্কেটৰ পৰা কিনি আনি খোৱাতকৈ এনেদৰে ইমান সহজ পদ্ধতিৰে ঘৰতে বনাই খাব পাৰিলে কিমান ভাল হয় নহয় জানো গতিকে ল'ৰা ছোৱালীক এনেদৰে বনাই ইভিনিং টাইমত দিব পাৰিব এয়া চাওক মই ওচৰৰ পৰাও দেখুৱাইছোঁ একদম ধৰিবই নোৱাৰি মাৰ্কেটৰ পৰা কিনি অনা নে ঘৰত বনোৱা একদম ধৰিব নোৱাৰি খুব ধুনীয়া হয় খালি ভিডিঅ'টো একদম প্ৰথম পৰা শেষলৈকে চাই থাকিব মই ক'ত কিমান পৰিমাণে বস্তু দিছোঁ গতিকে আজি ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেনেহলে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু নতুনকৈ চোৱাসকলে সাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ গতিকে আজিলৈ আহোঁ